नाग्रिजुलियाव लामा जाब्रबथाय जायगायावनो सासे सुबुंनि जिउ खहा। दिनै बेलासिनि 4 रिंगासो समाव बाक्सा जिल्लानि नाग्रिजुलिनि लामा जाब्रबथायाव जायगायावनो सासे सुबुंनि जिउ खहा जानानै थाङो। मोनथिनो मोननाय बादिब्ला तामुलपुर उदालगुरि लामानि बाल्थिं दालां सेरनि लामा जिङाव होनाय रेलिंआव सौग्रावनानै जायगायावनो लांख्रांना गोग्लैना गलाब राजबंसि मुंनि सासे सुबुङा जायगायावनो जिउ खोमाना लानो गोनां जायो। तामुलपुरनिफ्राय नाग्रिजुलि मोखां जानानै थांबाय थानाय S25 CC 6734 नंनि टाटा मेजिक गारिनि सालायगिरि सुजन दासआ जाथायखौ खालामखांनायनि उनाव खारखोमादों होननानै ओनसोलनि रायजोफ्रा मोनथिहोदों। जिउ खोमानांनाय गलाब राजबंसिखौ तामुलपुर महकुमानि सिङाव थानाय खापुर गामिनि कान्तिराम राजबंसिनि फिसाज्ला होननानै मोनथिना मोननाय जादों। जाथाय जानाय जायगायाव नाग्रिजुलि आउटपस्टनि आइसि मनज दासनि दैदेननाय हानजाया खौरां लाहैयारि जिउ गोमानाय सुबुंनि देहाखौ आउटपस्टसिम लानानै फैयो। ইয়াতে বাল্টিপা ৰেলিঙত মাৰি পেলাই পাল্টি মাৰিছে আৰু সেইমতে মই আহি পেলাই পাই পেলাই কওঁ যে গাড়ীত থকা পেচেঞ্জাৰ এজন গোলক ৰাজবংশী তেওঁ জেগাতে মৃত্যু হৈছে আৰু ড্ৰাইভাৰ যোনজন আছিলে সেইজন পলাইছে। এতিয়া আমাৰ কেম্পাছত ৰখা হ'ব, কাইলৈ PM কৰা হ'ব। নামটো চালকজনৰ নামটো সুজন দাস বুলি গম পোৱা গৈছে, বাপেকৰ নামটো তেনেকৈ এতিয়ালৈকে গম পোৱা নাই। গাড়ীখন কাৰ আছিলে? গাড়ীখন PK দত্ত বুলি মানুহ এজনৰ নামত আছে। ইফালৰ পৰা আহি আছে গাড়ীখন নিজে পৰিছে। নিজে পৰিছে, ড্ৰাইভাৰ বেলেগ, ড্ৰাইভাৰ দুটা উঠছি, ড্ৰাইভাৰ ডাউনি গৈছে পৰি গলটো গাড়ীৰ তলত উঠি আছে, হাতখন উঠি আছে। গাড়ীটো কোনে চলাইছিল? গাড়ী বেলেগ চলা, ড্ৰাইভাৰ বেলেগ। ড্ৰাইভাৰ ক'ত গেলে? ড্ৰাইভাৰ পলাইছে। ড্ৰাইভাৰ ইফালে ডাউছি। মৃত্যু হোৱাজনৰ নামটো কি আছিলে? মৃত্যু হোৱাজনৰ নামটো কি আছিলে? গোলক দাস। গোলক দাস। ঘটনাটো মই এনেই শুনা আহি পাছত দেখা নাই। মই গাড়ীখন সিপিনীৰ পৰা আহি আছিল আহি থাকোঁতে মানে ইয়াত ব্ৰেক মাৰিছে বোলে জ্বৰত, একদম অলপ খাইও আছে ৰানিঙত। যোনজন মাৰা গৈছে সেইজন বহি আছিল চাইডত, আৰু যোনজন ড্ৰাইভাৰ সুজন দাস সি চলাইছিল গাড়ীখন। বোধহয় মাল অলপ বেছি খাইছে নেকি, হোৱাৰ পিছত আহি ইয়াত ব্ৰেক মাৰিছে, মাৰোঁতে গাড়ীখন বেয়া হৈ কেনে পাল্টি হয় যে সি পলাইছে। ইহঁতে গাড়ী চেপা খাই আছে, এনেকৈ মাৰা গৈছে। নামটো কি আছিলে? সুজন দাস ড্ৰাইভাৰজন, আৰু মৰাজন সিও ড্ৰাইভাৰেই আছিল, তাৰ নাম গোলক ৰাজবংশী। ঘৰ খাপুৰ।